Hello everyone, welcome to my niche corner. আজি আপোনালোকলৈ মই এটা আনবক্সিং ভিডিঅ' লৈ আহিছোঁ আকৌ এবাৰ এইটো হৈছে পেকেটটো আকৌ মই ট্ৰাইফবৰ পৰাই শ্বপিং কৰিছোঁ আহকচোন চাওঁ এবাৰনো কি কিনিলোঁ পেকেটটোৰ ভিতৰত কি আছে কেনেকুৱা কাপোৰ আছে চাওঁ আহক পাৰ্চেলটো অৰ্ডাৰ দিয়া আৰু আহি পোৱা দিন হ'ল প্ৰায় 20 দিনমান হ'ল কিন্তু মই চিলাবলৈ দি থোৱা আছিলে কাৰণ এতিয়া ভিডিঅ'টো দিয়াত দেৰি হৈছে এইযোৰ চাওক কাপোৰযোৰ বহুত ধুনীয়া মই যেনেকৈ যিমান ভাবিছিলোঁ তাতকৈ বহুত বেছি ধুনীয়া এনেকুৱা বগা সূতাৰ ফুল বহুত ট্ৰেণ্ডত আছে এতিয়া কাপোৰযোৰ ষ্টেপল কটনৰ হয় যথেষ্ট কোমলামল পিন্ধিবলৈও ভাল হ'ব ৱাশ্বেবল হয় বৰষুণৰ বতৰতো পিন্ধিব পাৰে এয়া বগা মাজত এটা ৰূপালী গুণাৰ এনেকৈ মিনা কৰা আছে এনেকুৱা তাৰপিছতে বুটা আছে এনেকুৱা বুটা মোক বহুত ভাল লাগে গোল বুটাটো এইটো হৈছে এখন চাদৰ হয় চাদৰ বুটাবোৰ অলপ হেঙাকৈ আছে আৰু এইকেইটা সাইড পটিকেইটাও যথেষ্ট ধুনীয়া এইখন মেখেলাখনত অলপ বুটাটো ঘনকৈ আছে আৰু এইটো ব্লাউজ পিছৰ এইটো পাৰীটো ব্লাউজ পিছটো যথেষ্ট আহল বহলে হয় এয়া চাওক আপোনালোকে যদি সংকোচ কৰি আছে অনলাইন চাদৰ মেখেলা কিনিবলৈ আপোনালোকে ট্ৰাইফবৰ পৰা বিনা সংকোচে কিনিব পাৰে বহুত ইজি হয় প্ৰচিডিউৰটো এতিয়া আহকচোন চাওঁ মই পিন্ধাত কেনেকুৱা লাগিছে চাওঁ